Australia ahí, belong Australia. Australia. Wah, hingga si Sahin. Wah, tu lagi. Wah, tu lagi. So hey guys, welcome back to my second channel, Surojit Vlogs. Aro ami aji 3 jone ekhane skuti to ki pura jai asu kon dia solo episode kom babo to video sai thakok bahut moja babo. So guys, ami 3 jone janmuni moi aro hello janmuni aro ki bana bongkim da ami jone jam aro ase manu ami kon jam bijini lokhi mela saba jam to aji do thamaka hobo ratu ratu. अरे कौन भौंक रहा है ये बदतमीज आरो मानु बिलाक बहुत होबो धरिसे एजन एजन करी पुजे सब जबर कारणे ए बिलाक सब मानु आरो होइंथा होय गल ट्रेन कोना जे बहुत लेट करिले कियो बाजी लेट होल कमे ना पारे आरो आही पाले दे आमार ट्रेन कोन होय फट मानु बिलाक इखाले ओलो पसे आरो आगर असे खाले बहुत बिलाक असे वाह मानु আৰু এইফালে নীতিশোক লগ পালো ইখন ট্ৰেইনতে আহিছে মানে আমি একেলগে আজি পূজা চাম আমি সকলোৱে মিলিজুলি আৰু আমি আহি পালো এতিয়া বিজিনী বিজিনী ষ্টেচনত চাওক মানুহ কিমান ফিৰিছে নামিবলৈ বহুত অসুবিধা হৈছে চাওক ইমান ভিৰ লাহে লাহে কৰি ওলাব লাগিব নহয় ডুব যাব ফাইনেলি বিজিনী ষ্টেচন অষ্ট্ৰেলিয়া আহি পেলাম অষ্ট্ৰেলিয়া কাশ মানুহ চাওক মানুহ মানুহ কিমান ভিৰ আজি কদিন হল রা তিন দিন তিন দিন আজি প্রথমে নাইছ মই লক্ষ্মী মেলা চাব আৰু আমি আহি পালোঁ এইটো চাওক মণ্ডপটো কি ধুনীয়া কৰি সজাইছে লাইটেদি চাওক আৰু ফিটাই বহুত মানুহ আছে কিছুমান আহিব লাগিছে ঘৰত অ ৰবিদা অ ৰবিদা ষ্টেচনৰ পৰা নামি ইমান হাজাৰ হাজাৰ মানুহ আৰু পূজা কৰি কিমান যি মানুহ হ'ব চাওক চাই থাকক কাজ মজা লাইন ধৰি যাব লগত পৰিছে আৰু এইফালে আৰু গাইজ চাওক ইমান মানুহ ভিৰ ৰে তামাম ভিৰ ভিৰ চাওক চাৰিওফালে কুহুৰি মানুহ আৰু এইফালে কি ক'ম আৰু কিমান যি ভিৰ উঠিবি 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 কিয়া আৰু ইয়াত কোনে কোনে উঠি পাইছে ইয়াত কমেণ্ট কৰি জনাব আৰু এইটো কি বুলি কয় মই নাজানো কমেণ্ট কৰি জনাওকচোন তোৰ নাম কি হয়